আই কেনেকুৱা ভাল বৰ অত্যাচাৰী এইটো জানে আমাৰ হেপী হা কালি বাছত নগ'লোঁ ছুটি ল'লোঁ তাৰ ভাবিলোঁ আজি নিম মই নিমিনিয়াই মেলি ইহঁতৰ তিনিটা গা ধুৱাম এইটো হেপী আমাৰ হা ই হ'ব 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 ৰচোন বৰ উৎপাত কৰে অত্যাচাৰ কৰে আৰু সেইটো আমাৰ চিজব এটা তাকো গা ধুৱাম আৰু এতিয়া চেৰি আহিব চেৰিকো মই দেখুৱাম আজি দেখুৱাম ইহঁতক গা ধোৱাটো কিমান কষ্টকৰ কাম সব ৰেডি হৈ আছে মই এতিয়া একদম ষ্টাৰ্ট কৰিম ইহঁত গা ধুৱালে নীলে ধুৱাব মই ভিডিঅ' কৰিম আজি এই বৰ উৎপাত কৰে গা ধোৱাৰ সময়ত ৰ'ব ইয়াক মই ৰেডি হৈ যাম এয়া ইয়াৰ পানী দিলে একদম ধুনীয়াকৈ পাতি দিয়েহি বৰ টান কাম ইহঁতক গা ধুৱাটো একদম এঘণ্টামান লাগে এটাক ধুৱাওঁতে এইজনী এইটো আমাৰ চিজব এটা ই নিজৰ মাক বাপেকক বিয়াত ভয় কৰে কাৰণ ই পি মিছত বেবী আছিলে তাক এনেকৈ কোচতে ডাঙৰ কৰিলোঁ যে সেইটো কাৰণে সি মানে আমাকে মাক বাপেক ভাবে সি এনেকৈ যেতিয়া বাহিৰলৈ আনো সি মাক বাপেকৰ এই কোচৰ ওচৰলৈ নাযায় ভয়তে নাযায় সি মানে আমাৰ লগতে থাকে এতিয়া কোচত উঠি আছে ভয়তে এইটো চিজ নিমি কোচত উঠি আছে চিজ কোনে আৰু এইজনী এই মাকজনী চেৰি চেৰি তোমাকো গা ধুৱাই দিম দেই এইজনী চেৰি এইজনী প্ৰকাণ্ড এজনী হ'ব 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 ৰ'বা দেই মই অকণমান হেপীক গা ধুৱাই লৈছোঁ ৰ'বা তুমি উৎপাত নকৰিবা এয়া নিয়া হাই কৈ দিয়া এবাৰ নীল হাই কৈ দিয়া এবাৰ নীলেও আজিকালি বৰ ধুনীয়া ধুনীয়া ব্লগ বনাই থাকে অঁ বৌ এয়া সন্মুখৰ বৌয়ে মাতিছিলে কিবা এটা সুধিবলৈ বোলে আমাকো ভিডিঅ' কৰিব বুলি কৈছে এনেই মই কৰিম বাৰু এয়া হাতীক পৰা চাবোন সানিছোঁ ইয়াৰ মাজতে আমাৰ ঘৰৰ ফুলবোৰ দেখুৱা দেই এইবোৰ ফুলবোৰ মায়ে পূৰা লাগে কি কি ফুল আছে চব আমাৰ ঘৰত হজৰত চব ফুল আছে এনিটাইম মায়ে লাগি থাকে এইবোৰ কাৰোবাক এইবোৰ ফুল চুল লাগিলে আহিলে হ'ল মাক খুজিলে মায়ে দি দিব এইখিনি ফুল তাৰপিছত এইফালে এইবোৰ ফুল এইফালে ভিতৰত ফুল মই এই ভিতৰৰ ফুলখিনি ওচৰ পাকৈ দেখুৱাম এইবোৰ মায়ে কৰে চব এনি টাইম মা এইখন মানে মাৰ কলিজাটো সোমাই আছে ইয়াত চব কি কি কালাৰ কিমান ফুল আছে মোৰো ভাল লাগে ফুল খালি বৰ মেহনত যে সেইকাৰণে লাগি থাকিবলৈ ভাল নালাগে মায়ে গোবৰ শুকুৱাই থয় মাটি খুচৰে আঁতৰাই এক একাজোপা বহুত ধুনীয়া হৈছে চব মায়ে ফুলে ফুল হেপী একদম ফেন ওলাইছে আৰু হেপী গাৰ পৰা ইয়াৰ গা ধোৱাটো বহুত লেখিনাই যাব এতিয়া এতিয়া কেটেঙাটো হৈ যাব হেপী গা ধুৱাইছে অলপ নেগুডাল তিয়াই দিয়া নীল বুকুখনত মাৰিবা দেই বাকীখিনি অলপ পিছত দেখুৱাই আছোঁ দেই ৰুব ইয়াত আৰু কিছুমান ফুল আছে মই দেখুৱাইছোঁ এইবোৰ এইজোপা সৰু নাৰিকল এইজোপা মৰু এইজোপা বৰ চাপৰ হৈ থাকোঁতে লাগে এইজোপা নাৰিকল মই আনিছিলোঁ অনলাইনত আহিলে কিন্তু বাচি গ'ল দেই মই ভবা নাছিলোঁ অনলাইনত অনা বাচিব বুলি মানে হেৰি এইবোৰ ফুল মায়ে টাবত দি থৈছে ওলমা টাবত চেৰি ৰ'বা ৰ'বা উৎপাদন কৰিবা বিলাহী পুলি ফুলেৰে ভৰ্তি আমাৰ ঘৰ মোৰ ভাল লাগে ফুলখিনি কপৌ ফুলো আছে ইয়াত এইটো চেৰিহঁতৰ চেৰি আৰু হেপী ঘৰ এইটো কিতাপত যে লিখিছিলোঁ মোৰ আন্থাচাৰ হেৰি এইটো কি বুলি কয় কুইজাখন আছে বুলি হেৰি এইখন এইখন আজিকালি কুইজখন চলোৱাই নহয় এইখন এখন নীলৰ চাইকেল এখন নিয়া চাইকেল সি ধুনীয়াকৈ পাতি দিয়ে তাই চেৰিও পাতি দিব তাই এতিয়া উৎপাত কৰি আছে ইয়াক যে গা ধুৱাই আছোঁ তাই মানে অত্যাচাৰী তাই আহিব সি ইয়াক কামুৰিব আজি ইয়াৰ কাণখন একদম তেজ উলিয়াই দিলে চেৰিয়ে কামুৰি তাই মানে অকল ইয়াৰ ওপৰত ৰজা ইয়াকেইটা একদম পূৰা আঙুলি ফাকবোৰ কৰি দিবা দেই পূৰা ফেনাইছে হেপী নাহিবি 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 মোক লেতেৰা নকৰিবি
নি একদম বুর্বক গরু নি ঘর মানুষ কেটার বাবে কাকো চিনি নাপায় সাধারণত মানুষ এটেক নকরে কিন্তু কেইদিনমান আগত আমার ঘর সর সর লোটা আহিলে এনে কেউ নকরে কি কারণে যেন পটকে কামুড়লে বুকুতে দাঁত ভরা দিলে কিন্তু চেরি অল্প ডেঞ্জার আছে তাই মানে কামুড় কামুড়কে থাকে মানুষ ই তেনেকা নাছিল ই কেলে জানো তারপর তার আগতে মানির লগর এটাকো কামুড়লে ই সেইকাৰণে আজিকালি মানুহ আহিলে বান্ধিয়ে থওঁ আৰু এইটো বদমাছ ই আমাৰ ওপৰত বৰ মোটা আৰু মাক বাপেকক দেখিলে ভয়তে কোচত ডাঙৰ দেখিছেনে ইয়াক অকণমান পোৱালিতে মোক দেখুৱাইছিল নহয় এদিন লাইন চিজু কোনে ল'ৰাটো ডাঙৰে হৈ গ'ল দেই একদম মাকৰ ডুপ্লিকেট আৰু মুখখন একদম মাক গোটেইটো নিমি হাই কৈ দিয়া এইও বহুত ধুনীয়াতে হেৰি ৰিলছ বনায় ধুনীয়া ধুনীয়া ৰিলছ বনায় মই দেখুৱাম দেই আপোনালোকক এই ৰিলছ নিয়া তুমি এইকেইদিনৰ ৰিলছ বনাইছা নে বনাব আকৌ ধুনীয়া ৰিলছ কেইটামান মই দি দিম নীলে কি বনাইছা লেটেষ্ট এফালে চোৱা ডিবু চৰকুৱা তুমি দিবা মই শ্বেয়াৰ কৰি দিম দেই চিঞৰি আছা দেখিছে বদমাছটো চিজু এই কেতিয়া তলে তাক মই আগতে এৰি দিয়াচোন ই মৰিলেও নাথাকে চিধা কোচত উঠিব ই মাক বাপেকক ভূত দেখা দি দেখে ইমানে ভয় কৰে দিব দিব সেইজনী মায়ে চিঞৰি আছে চিজু বৰ বেয়াকৈ দিব তোক ই আমাৰ ওপৰত বৰ মতা আমাৰ চবকে কামুৰে ই নিমি আৰু নিয়া কামুৰি কামুৰি অৱস্থা বেয়া কৰি দিছে দিয়া পানী ঢালা হেপি ৰ বান ল ধৰি ল আমাৰ হেপি একদম এতিয়া শুকাবলৈ লৈছে লাহে লাহে আৰু ইয়াৰ চেৰিক আৰু এইটো বদমাছটো এতিয়া কোচতে উঠি আছে দেই এনেকৈ এনি টাইম কোচত থাকে জানে বদমাছৰ হাৰ্ডি এয়া চেৰিক গাড়ী চেৰি যে একদম হাৰ্ডি হৈ যাব এতিয়া চেৰি অ' চেৰি তোমাৰ গা ধুৱাইছে এই চেৰিহঁতৰে মানে পোৱালি এইটো এইবাৰ পাঁচটা পোৱালি দিছিলে গোটেইকেইটা পি মিছত আছিলে 17-18 দিনৰ আগতে দি দিলে তাই ইও মৰিব বুলি ভাবিলে বাকী পাঁচটা মৰিলে ই একদম কোচত লৈ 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 তাই ইয়াক ডাঙৰ কৰা হ'ল এটা মাকৰ ডুপ্লিকেট হৈছে ই বহুত বদমাছ হয় এয়া মা ওলাই আহিছে মা মানুহক হাই কৈ দিয়া এবাৰ মানুহক হাই কৈ দিয়া এবাৰ তোমাৰ ফুলনি দেখুৱালো চবকে এইয়া এতিয়া চেৰিকো তেনেকৈ গা ধুৱাব গোটেই চাবোন সানি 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 আনি ফেনুৱাই দিব তাৰপিছত পানী দি পেলাই ধুৱাই দিব মই আপোনালোকৰ ভিতৰত আৰু এটা বস্তু দেখুৱাম বোলক ভিতৰৰ ফুলনিকেইখন দেখুৱাম এইয়া এইবোৰ মাহৰ লাগি থাকে এইবোৰ তাৰপিছত আৰু এটা বস্তু দেখুৱাম মোৰ এইবোৰ ভিতৰতো আপোনালোকৰ গছ আছে ভিতৰতো ফুল আছে তাৰপিছত এইটো চাইডেও আছে ফুল মায়ে পাই থৈছে আৰু মোৰ অতি মৰমৰ বস্তু হ'ল এইটো একুৱামটো এইকেইটা একদম অকণমানি অকণমানি ইয়াতে অনা এটা টুকুৰ মাৰিলে ইয়াতে আহি যাব চাব দেই ইয়ালৈ গল্ডেনকেইটা একদম সৰু সৰু আছিলে এতিয়া কিমান ডাঙৰ হৈ গ'ল চাওক আজি দুটা ৰেড হেডেড গল্ডেন আনিম সেই তলত চাৰ্টটো আছে এইটো এইকেইটা হোৱাইট চাৰ্ট এঞ্জেল এইটো ডাঙৰ চাৰ্টটো এইটো একদম অকণমান তেওঁ নাই এইটো কিমানত আনিছিল জানে বেলেগ দুটা আছে অকণমানি অকণমানি সিহঁত দুটা সমান তেওঁ নাই সেইকেইটা কিনি গ'ল জানো একদম অকণমানি অকণ দুটা আছে সেই পিছফালে আছে চব এই পিছফালে এটা আছে যে সেইটো সমান তেওঁ নাই এতিয়া এই প্ৰকাণ্ড হৈ গ'ল তেনে এঞ্জেল এই তেনে
আজি আনিম কেইটামান। ভাল লাগিছে এইটো চাই, এইকেইটা বহুত মৰম ইহঁতি। এয়া চেৰি আৰু হেপি গা ধোৱা হৈ গ'ল। এইজনী বৰ বদমাছ। এই চেৰি ন, কেনেকুৱা হাৰ্ডিডাল হৈছে একদম হেপি। এইটো আমাৰ চিজু এটা গা ধুৱাইছে এতিয়া, ভালকৈ ধুৱাই দিবা তাক, একদম হানি পুটুকি। ইয়াৰ অভ্যাস পোৱা নাই এতিয়ালৈ। হেপি যা যা, এইটো গাই চাই জুপিয়া হেপি নিয়া ধুই দিয়া। ইয়াকো এনেকৈ গা ধুব, তাতে গোটেই চাবোন তাবোন দি সানিব। নীল, তোমাৰ গোটেইকেইটা ভিতৰত গা ধুৱাই কোনটোক ভাল লাগে? হেপি। হেপি কিয়? আৰামছে থাকে। নিমিয়ে কাক গা ধুৱাই ভাল পোৱা? কেলে পানী পেলায়? আৰু নিয়াই কাক ভাল পোৱা গা এইটো কেলে? ইয়াক ইয়াক কি কৰেনো? তোমাক আটাইতকৈ বেছি কোনটোৱে? অঁ গৰু আহিছে, এই চিচি যে চা গৰু। হেপি ধৰ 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 গৰু চা, এইকেইটা এই চেৰি ন ন ন ন ন চেৰি চেৰি হেপি ধৰ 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 ঐ হেপি ওপৰত উঠিব লাগে চা। আকৌ আহি গ'লোঁ মোৰ প্ৰিয় জেগাত, মোৰ বিচনাখন। দুদিন ৰেষ্ট লৈছোঁ, পূৰা শান্তিত এইকেইদিন থাকিম মানে, টোপনিটো অলপ পূৰা কৰি লওঁ। এনিৱে এনেই দেখুৱালোঁ, একো নাছিলে কণ্টেণ্ট। মই ভাবিলোঁ কুকুৰকেইটাৰ লগতে এটা ফটো দেখুৱা, ল'ৰা ছোৱালীকেইটা আপোনালোকে চাওক। অলপ দুদিন ঘৰত ৰেষ্ট লওঁ, আৰাম কৰোঁ, তাৰপিছত আকৌ লাইনত যাম, আকৌ কথা পাতিম, আকৌ ভাল ভাল সময় পাৰ কৰিম সকলোৰে লগত। যাক যাক লগ পাবলৈ আছে লগ পাম। এনিৱে সকলো ভালে থাকিব, কেনেকুৱা পালে বাই।